নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ মাহৰ দালিৰ ডাল তড়কা। খুবেই সোৱাদৰ হয় এই ডাল তড়কাখন। এবাৰ যদি বনাই আপোনালোকে খাই চাই বাৰে বাৰে খাবলৈ মন যাব। আৰু এই ডাল তড়কাখনৰ ইমানেই সোৱাদ যে আপোনালোকে মাছ, মাংস বা অন্য তৰকাৰীৰ সোৱাদো পাহৰি যাব। প্ৰিয় দৰ্শক, এই ডাল তড়কাখন আজি মই অতি সহজ পদ্ধতিৰে, অতি কম সামগ্ৰীৰে আৰু অতি কম সময়তে সুন্দৰকৈ বনাই আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখুৱাম। মই আশা ৰাখিছোঁ আজিৰ এই ৰেচিপিটো চাই আপোনালোকে খুবেই ভাল পাব। গতিকে ভিডিঅ'টোৰ তলত লাইক এটা দিবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এইমাত্ৰ ছাবস্ক্ৰাইব কৰি লওক আৰু ওচৰত থকা বেল আইকনটোও দবাই দিয়ক, যাতে আপোনালোকে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ চাব পাৰে। প্ৰিয় দৰ্শক, আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি চাই লওঁ আৰু ডাল তড়কা বনোৱাৰ পদ্ধতিটোও চাই লওঁ আহক। এয়া মাহৰ দাইল লৈছোঁ। সৰু বাতিৰে এবাতি মাহৰ দাইল লৈছোঁ। ভালদৰে ধুই পৰিষ্কাৰ কৰি 2 পৰা 3 ঘণ্টা সময় মই ভিজাই থৈ দিছিলোঁ। আপোনালোকে ইচ্ছা কৰিলে গোটেই ৰাতিও এই দাইলখিনি ভিজাই থৈ দিব পাৰে, সোনকালে সিজিব। আৰু এয়া লৈছোঁ গৰম মছলা। আপোনালোকে চাব পাৰিছে গোটা গৰম মছলা। এখিলা তেজপাত লৈছোঁ, 2টা শুকান জলকীয়া লৈছোঁ, 3টা 4টা লং লৈছোঁ, সৰু চাই এটুকুৰা ডালচেনি, 5-6টা জালুক ল'লে হৈ যাব আৰু 2টা 3টা ইলাচি ল'লে হৈ যাব। লগতে লৈছোঁ এটা মজলীয়া চাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ, এটা মজলীয়া চাইজৰ বিলাহী মিহি মিহিকৈ কাটি লৈছোঁ, সোৱাদ অনুসৰি নিমখ লাগিব, আধা চামুচ হালধি, এচামুচ গোটা জিৰা লৈছোঁ, আধা চামুচ ক'লা সৰিয়হ লৈছোঁ। আপোনালোকে এইটো ঘৰত নাথাকিলে বগা সৰিয়হ দিলেও হৈ যাব, নিদিলেও হৈ যাব, জিৰাৰেও কাম চলিব। এইটো দিলে অকণমান সোৱাদটো মই বেছি ভাল পাওঁ। এচামুচ জিৰা পাউডাৰ লৈছোঁ, এচামুচ ধনিয়া পাউডাৰ লৈছোঁ, আধা চামুচতকৈ অকণমান কম আদা বটা লৈছোঁ, আধা চামুচতকৈ অকণমান বেছি, এচামুচতকৈ অকণমান কম নহৰু বটা লৈছোঁ, 2টা কেঁচা জলকীয়া এনেকৈ দুখৰ কৰি কাটি লৈছোঁ, আধা চামুচ গৰম মছলা লৈছোঁ আৰু কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি লৈছোঁ আধা চামুচ। কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি নিদিলেও হৈ যাব, মই দিছোঁ ৰংটো অকণমান ধুনীয়া হ'বৰ কাৰণে। আহক বনোৱা আৰম্ভ কৰোঁ। টেবুল স্পুনেৰে 2-3 টেবুল স্পুন তেল দিলেই হৈ যাব। তেলখিনি ভালদৰে গৰম কৰি ল'ম। এয়া চাওক, তেলখিনি ভালদৰে গৰম কৰি ল'লোঁ। এতিয়া এই যে গোটা গৰম মছলাখিনি লৈছোঁ, ইলাচি কেইটা মই এনেকৈ ফালি লৈছোঁ আৰু শুকান জলকীয়া যে 2টা লৈছোঁ, মই এতিয়া এটা ব্যৱহাৰ কৰিম। তেজপাত খিলা দি দিম, ইলাচি আৰু গোটেইখিনিটো দি দিম। খালি এটা কেঁচা শুকান জলকীয়া থৈ দিছোঁ। এইখিনি অকণমান ভালদৰে ভাজি ল'ম। লগতে ক'লা সৰিয়হখিনি দি দিম, ফুটিবলৈ দিম। আৰু যি এচামুচ জিৰা লৈছোঁ, গোটা জিৰা, ইয়াৰে আধা এতিয়া দি দিম, আধা পিছত দিম। আধা থৈ দিছোঁ। গৰম মছলাখিনি অকণমান ভালদৰে ভাজি এতিয়া পিঁয়াজখিনি যোগ কৰি দিম। পিঁয়াজখিনি অকণমান সময় সিজালৈ ভাজি এতিয়া ইয়াতে কেঁচা জলকীয়াখিনি যোগ কৰি দিম। লগতে নহৰু বটা, আদা বটা ভালদৰে মিলাই দিম। এতিয়া ইয়াতে কাটি থোৱা বিলাহীখিনি যোগ কৰি দিম, ভালদৰে মিলাই দিম। এয়া পিঁয়াজ বিলাহী ভালদৰে খুব ধুনীয়াকৈ ভাজি ল'লোঁ। বিলাহী দিয়াৰ পিছত প্ৰায় 1 মিনিট সময় ভাজি লৈছোঁ। এতিয়া ইয়াতে নিমখখিনি যোগ কৰি দিম, হালধি, জিৰাৰ গুড়ি, ধনিয়াৰ গুড়ি, ৰঙা জলকীয়াৰ গুড়িখিনি, অকণমান ৰঙা জলকীয়াৰ গুড়ি থৈ দিম। এইখিনি ভালদৰে মিক্স কৰি দিম। মছলাখিনি দিয়াৰ পিছত প্ৰায় 1 মিনিট সময় ভালদৰে ভাজি ল'লোঁ। গেছ মই মিডিয়ামতেই ৰাখিছোঁ। আৰু এতিয়া এই ধুই থোৱা বাকলি নথকা মাহৰ দাইলখিনি ইয়াতে যোগ কৰি দিম। দাইলখিনিৰ লগত মছলাখিনি ভালদৰে মিলাই দিম। দাইলখিনি মছলাৰ লগত মিলাই মই 2 মিনিট সময় ভালদৰে ভাজি ল'লোঁ। এতিয়া ইয়াতে পানী যোগ কৰিম। প্ৰায় 2 বাতি পানী মই ইয়াতে যোগ কৰিম। দাইলখন মই অকণমান গোটা ৰাখিম, আপোনালোকে পনীয়া বিচাৰিলে পানী বেছিকৈ ব্যৱহাৰ কৰিব। এতিয়া ইয়াতে গেছটো বঢ়াই দিম আৰু ভালদৰে উতল আহিবলৈ থ'ম। এয়া চাওক, দালিখন উতল আহিছে। এতিয়া কুকাৰৰ ঢাকনি বন্ধ কৰি দিম আৰু
3টাৰ পৰা 4টা চিটি আহাৰলৈকে ইয়াক হ'বলৈ থম। এয়া এটা চিটি আহি গ'ল। এটা চিটি আহাৰলৈকে মই গেছটো বঢ়াই থৈ দিছিলোঁ। এতিয়া গেছটো একদম কম কৰি দিম আৰু একদম সিমত চিটি আহাৰলৈকে ৰখিম আৰু মই 2টা চিটি দিম কম গেছত। এয়া চাওক, কুকাৰটোৰ পৰা ভালদৰে প্ৰেছাৰখিনি বাহিৰ হৈছে নিজে নিজে। এতিয়া ঢাকন খুলি চাম। এয়া চাব পাৰিছে, খুব ধুনীয়া হৈছে দাইলখন। মই যেনেকুৱা কনচিষ্টেঞ্চিটো বিচাৰিছোঁ তেনেকুৱা হৈছে। এয়া চাব পাৰিছে। এতিয়া এটা সাৰ্ভিং বাউল লৈ ল'ম আৰু ইয়াতে সাৰ্ভ কৰিম। প্ৰিয় দৰ্শক, আমাৰ দালিখন ৰেডি হৈ গৈছে। এতিয়া ইয়াৰে ওপৰত আমি তৰকা দিব লাগিব, তেতিয়াহে ডাল তৰকা হ'ব। এতিয়া মই এচামুচ সৰু চামুচেৰে ৰিফাইণ্ড অইল গৰম কৰি লৈছোঁ। এইখিনিতে কথা এটা কওঁ, ডাল তৰকা দিয়া অপশ্যনটো সম্পূৰ্ণ অপশ্যনেল হয়। আপোনালোকে দালিখন সোৱাদে হৈছে এনেকৈও খাব পাৰে তৰকা দিবৰ মন নগ'লে। এতিয়া আধা চামুচ গোটা জিৰা, এটা শুকান জলকীয়া 2 টুকুৰ কৰি ফালি আৰু আধা চামুচ কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি তেলখিনিত দি পেলাই ভালদৰে গৰম কৰি ল'লোঁ আৰু এতিয়া এইখিনি দালিখিনিৰ ওপৰত দি পেলাই ইয়াৰে তৰকা দিম। আগতেও কৈছোঁ এইটো সম্পূৰ্ণ অপশ্যনেল হয়, আপোনালোকে তৰকা নিদিয়াকৈও দালিখন খাব পাৰে। তৰকা দিলে দালিখনৰ সোৱাদ আৰু ফ্লেভাৰটো বেছি ধুনীয়া হয়। প্ৰিয় দৰ্শক, এয়া মাহৰ দালিৰ ডাল তৰকা বনাই মই আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখুৱাইছোঁ। গৰমে গৰমে এই ডাল তৰকা ভাতৰ লগত বা ৰুটিৰ লগত খাই ইয়াৰ জুতি লওক আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি মোক জানিবলৈ নিশ্চয় দিব। আপোনালোকে সময় উলিয়াই আজি মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে। ধন্যবাদ।